হেল্ল' এভৰি ওৱান, ইতিমধ্যে ফৰেষ্ট ডিপাৰ্টমেণ্টৰ ফালৰ পৰা যিহেতু ৰিক্ৰুটমেণ্ট মুকলি হৈছে, য'ত নিযুক্তিত আছে এম টি এছ পদ আছে, এল ডি চি পদ আছে আৰু টেকনিকেল এছিষ্টেণ্টৰ পদ আছে, অফিচিয়েল নটিফিকেশ্যনখন যিহেটো আউট কৰিলে আৰু লগতে আমাৰ অফিচিয়েল ৱেবছাইটটোত ভিজিট কৰি আপোনালোকৰ মাজত এ টু জেড ডিটেইল জনাম, আৰু আপোনালোকে নিজৰ মোবাইলৰ ব্ৰাউজাৰত য়ৰ জব কেৰিয়াৰ ডট ইন ভিজিট কৰিব পাৰে আৰু সকলোখিনি তথ্য লাভ কৰিব পাৰিব। আৰু আবেদন আৰম্ভ হৈ আছে যিহেতু 10 পাছ 12 পাছ সকলোৱে আবেদন কৰিব পাৰিব। বলকচোন তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু সকলো ধৰণৰ খবৰ পাবলৈ হ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, সকলো ইনফৰ্মেশ্যন গম পাই থাকিব পাৰিব। য়ৰ জব কেৰিয়াৰ ডট ইন এনেধৰণে ভিজিট কৰিব য'ত আপোনালোকৰ য়ৰ জব কেৰিয়াৰ বুলি লিখা থাকিব। আৰু ইয়াতে ফাৰ্ষ্ট নম্বৰতে আছে ফৰেষ্ট ডিপাৰ্টমেণ্ট ৰিক্ৰুটমেণ্ট 2022 10 এল ডি চি এম টি এছ এণ্ড টেকনিকেল এছিষ্টেণ্ট ভেকেঞ্চি এপ্লাই নাও বুলি আছে। আৰু ইয়াতে আপোনালোকে ক্লিক কৰিব, ক্লিক কৰাৰ লগে লগে সকলোখিনি ইনফৰ্মেশ্যন আছে যিহেতু ফৰেষ্ট ডিপাৰ্টমেণ্ট ৰিক্ৰুটমেণ্টৰ যিটো 2022 আৰু 23ৰ যিটো আপোনালোকৰ অৰ্গেনাইজেশ্যনটো হৈছে ইনষ্টিটিউট অফ ফৰেষ্ট জেনেটিক এণ্ড ট্ৰি ব্ৰিডিং অৰ্থাৎ আই এফ জি টি বি। আৰু লগতে ইয়াতে পোষ্ট অফ ভেকেঞ্চি নেম হৈছে লোৱাৰ ডিভিজন ক্লাৰ্ক অৰ্থাৎ এল ডি চি পদ। আৰু লগতে মাল্টিটাস্কিং ষ্টাফ যিহেতু এম টি এছৰ পদ আছে আৰু টেকনিকেল এছিষ্টেণ্টৰ পদ আছে, য'ত দৰমহা আপোনালোকক দিব 18,000 পৰা 29,200 টকা। আৰু এপ্লাই মোডটো হৈছে যিহেতু অনলাইন আৰু এপ্লিকেশ্যন আপোনালোকৰ কোনো ধৰণৰ ফিজ বিচৰা নাই। আৰু লগতে ইয়াতে এডুকেশ্যন কোৱালিফিকেশ্যনখিনি আপোনালোকৰ 10 পাছ 12 পাছ এণ্ড গ্ৰেজুৱেট ৰিকগনাইজ বৰ্ড এণ্ড ইউনিভাৰ্চিটি অৰ ইনষ্টিটিউট হ'লেই হ'ব। যিকোনো আপোনালোকৰ গভৰ্ণমেণ্টৰ ইনষ্টিটিউট তা হ'লে হ'ব ৰিকগনাইজ অৰ্থাৎ গভৰ্ণমেণ্টৰ ভেৰিফাই হ'ব লাগিব। আৰু লগতে ইয়াতে নাম্বাৰ অফ টোটেল ভেকেঞ্চি উল্লেখ কৰিছে 10 নাম্বাৰ অফ ভেকেঞ্চি অৰ্থাৎ 10টা ভেকেঞ্চি আছে য'ত আপোনালোকৰ। আৰু লগতে ফৰ ম'ৰ ইনফৰ্মেশ্যন ভিজিট অফিচিয়েল নটিফিকেশ্যন। আৰু আপোনালোকে ইনফৰ্মেশ্যনখিনি সকলো পাবলৈ হ'লে ইয়াতে আপোনালোকৰ যিহেতু মই সকলোখিনি তথ্য দি থৈ দিছোঁ, ষ্টাৰ্টিং ডেটটো 17 অক্টোবৰৰ পৰা যিহেতু অনলাইন আবেদন হৈ আছে আৰু লগতে লাষ্ট ডেটটো হৈছে 25 নৱেম্বৰ। আৰু লগতে ইয়াতে এপ্লাই যিটো আপোনালোকৰ মোডটো আছে ইয়াতে আপোনালোকে এপ্লাই অনলাইন ক্লিক বুলি লিখা আছে, ইয়াতে ক্লিক কৰিব পাৰিব। আৰু ক্লিক কৰাৰ লগে লগে আপোনালোকে এপ্লাইটো অনলাইন কৰিব পাৰিব। আৰু অফিচিয়েল নটিফিকেশ্যনখনো ইয়াত দিয়া আছে আৰু অফিচিয়েল ৱেবছাইটো দিয়া আছে। ফাৰ্ষ্ট অফ অল মই আপোনালোকক এপ্লাই অনলাইনলৈ গৈ দেখুৱাম। আৰু ইয়াতে মই যেতিয়া আহিলোঁ আই এফ জি টি বি ৰিক্ৰুটমেণ্ট ডট অ' আৰ জি এনেধৰণে আপোনালোকে ইয়াতে ভিজিট কৰিব পাৰিব। ফাৰ্ষ্ট অফ অল আপোনালোকে ৰেজিষ্ট্ৰেশ্যন হৈ ল'ব আপোনালোকৰ নাম্বাৰটো দি, আৰু এনেধৰণে বাকীবিলাক যেনেধৰণে অনলাইন কৰে ঠিক তেনেধৰণে কৰিব পাৰিব। যদি আপোনালোকক এপ্লাইৰ ভিডিঅ' লাগে নিশ্চয়ভাৱে কমেণ্ট কৰিব, আপোনালোকৰ বাবে সদায় ভিডিঅ' দিয়া হৈ আছে। আৰু লগতে যদি এপ্লাই কাৰণে ভিডিঅ' লাগে নিশ্চয়ভাৱে কমেণ্ট কৰিব। আৰু নেক্সট আপোনালোকৰ মাজত দেখুৱাম যিটো অফিচিয়েল নটিফিকেশ্যনখন। আৰু ইয়াতে অফিচিয়েল নটিফিকেশ্যনখন যিহেতু ইয়াতে দিয়া আছে আপোনালোকক দেখুৱাই দিছোঁ। আৰু লগতে আপোনালোকে যদি কিবা বুজি নাপায় নিশ্চয়ভাৱে ইয়াতে কমেণ্ট দিবলৈ আপোনালোকৰ বাবে ঠাই আছে, ইয়াতে কমেণ্ট কৰি আপোনালোকে জনাব যদি কিবা বুজি নাপায়, বা আমাৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যনৰ তলতে আপোনালোকে কমেণ্ট কৰিব যিহেতু একেবাৰে তলত। আৰু লগতে ইয়াতে অফিচিয়েল নটিফিকেশ্যনখন মই আপোনালোকৰ মাজত ডাউনলোড কৰি দেখুৱাম ফাৰ্ষ্ট অফ অল। আৰু ইয়াতে অফিচিয়েল নটিফিকেশ্যনখন আপোনালোকে ক্লিক কৰিব, সকলোখিনি তাতে আপোনালোকৰ মাজত উল্লেখ কৰা আছে। আৰু যিহেতু আপোনালোকৰ মাজত মই এইখিনি চিম্পুলকৈ যিখিনি মেণ্ডেটৰী হয়, যিখিনি আপোনালোকৰ গুৰুত্বপূৰ্ণ হয় সেইখিনি ইতিমধ্যে জনাইছোঁ। আৰু ইয়াতে মই এতিয়া অফিচিয়েল নটিফিকেশ্যনখন ডাউনলোড কৰিছোঁ। আৰু এনেধৰণে আপোনালোকে অফিচিয়েল নটিফিকেশ্যনখন ডাউনলোড কৰি ল'ব, অট'মেটিক আপোনালোকৰ মাজত এনে শ্ব' হ'ব। আৰু এডভাৰ্টাইজমেণ্টটোৰ বিষয়ে সকলোখিনি সবিশেষ আপোনালোকে ইয়াতো হ'লেও পাই যাব, য'ত আপোনালোকৰ মাজত মই দেখুৱাম এতিয়া। আৰু এইখনে হৈছে অফিচিয়েল নটিফিকেশ্যনখন য'ত উল্লেখ কৰা আছে ইনষ্টিটিউট অফ ফৰেষ্ট জেনেটিক এণ্ড ট্ৰি ব্ৰিডিং ভাৰতীয় বিষয়লৈ ইয়াতে উল্লেখ কৰিছে ইণ্ডিয়ান কাউন্সিল অফ ফৰেষ্ট্ৰি ৰিচাৰ্চ এণ্ড এডুকেশ্যন বুলি উল্লেখ কৰা আছে। আৰু ইয়াতে সকলোখিনি ভেকেঞ্চি আপোনালোকৰ কিমান দৰমহা দিব সকলোখিনি 18 বছৰৰ পৰা 27 বছৰ বয়সলৈকে আৰু 21ৰ পৰা 30 এনেধৰণে আপোনালোকৰ সকলোখিনি ইনফৰ্মেশ্যন ইয়াতে দিয়া আছে যিহেতু। আৰু এনেধৰণে আপোনালোকে ভিজিট কৰি অফিচিয়েল নটিফিকেশ্যনখন লৈ ল'ব আৰু তেতিয়া আপোনালোকে সম্পূৰ্ণৰূপে জানিব পাৰিব। আৰু আমাৰ অফিচিয়েল ৱেবছাইটটোত ভিজিট কৰিব, সকলোখিনি তথ্য তাতে পাই থাকিব। আৰু লগতে ই ডব্লিউ এছ অৰ্থাৎ অ' বি চি এম অ' বি চি কেটেগৰি ৱাইজ কিমান কি দিয়া আছে সকলোখিনি চাব পাৰিব। তো আপোনালোকৰ মাজত ইমানখিনি ইনফৰ্মেশ্যন জনালোঁ। যিসকল প্ৰাৰ্থীয়ে এপ্লাই কৰিম বুলি ভাবিছে নিশ্চয় এপ্লাই কৰিব। আৰু আমাৰ ভিডিঅ' আপোনালোকে নিশ্চয়ভাৱে